এক দুখ লগা আৰু শোকাবহ ঘটনা। বিয়াৰ ফটোশ্বুটৰ মাজতেই করুণভাবে মৃত্যু হয় দরার। অসমতো যথেষ্ট জনপ্রিয় হৈছে এই ট্রেন্ড। বিয়াৰ স্মরণীয় মুহূর্তসমূহ যুগমীয়া কৰি ৰখাৰ বাবে কৰা হয় এই ফটোশ্বুট। নববিবাহিত দম্পতীশালে ফটোশ্বুটৰ বাবে নদীৰ ওচৰলৈ গৈছিল, কিন্তু হঠাতে নদীৰ পানীত ডুব যায় দুয়ো। স্থানীয় ৰাইজে উদ্ধাৰ কৰি ততাতৈয়াকৈ দৰা কইনাক চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও দৰাগৰাকীৰ মৃত্যু হোৱা বুলি চিকিৎসকে ঘোষণা কৰে। মৃত্যু হোৱা দৰাগৰাকীৰ নাম হৈছে ৰাজিল আৰু কইনাগৰাকীৰ নাম হৈছে কাৰ্তিকা। উক্ত ঘটনাটি সংঘটিত হৈছে কেৰেলাৰ কুটিয়াদি নদীত। আৰু শেষত দৰাগৰাকীৰ বিদে আত্মাৰ চিৰশান্তিৰ কামনাৰে নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনালোঁ।